single day I'm gonna make something great. That's my way. Every single day I'm gonna make something great. That's my way. Hello everyone, welcome back to my channel Ruchi's Lifestyle. Aru aji hol Diwali karone moi banai asu aru moi aru mor lora mili aji duijone mili phale banam Diwali karone water candles aru sagel banabo bahute jane kintu moi aji mor lora loi pine banam jehetu hol lora suli ebilak janibo lage gotike যদি আমি কৰো আমি যেহেতু আমি প্যারেন্টস হয় আৰু যদি আমি হেবিলাক কৰি থাকো ঘৰত ক্ৰাফটিং তে লৰা ছোৱালীবোৰ বহুত মোটিভেট হয় হিহঁতে শিকিব চেষ্টা কৰে তে সেই কাৰণে আজি মই মোৰ ওয়ান এন্ড অনলি বেটাক লৈ ফেলে এইটো মোৰ বদমাস নহয় ভাল লৰা হয় তে ইয়াক লৈ ফেলে মই আজি ওয়াটাৰ ক্যান্ডেলস বনাম আমি দুজনে মিলি কাৰণ ইউ বহুত ইন্টারেস্টেড হয় ক্ৰাফটিংৰ কাৰণে গতিকে ইয়াক লৈ পিনে বনাম আজি ওয়াটাৰ ক্যান্ডেলস তে বলক ভিডিওটো স্টাৰ্ট কৰো তে হেকলগে চাই থাকিব ভিডিওটো আৰু যদি ভিডিওটো ভাল লাগে তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব ভিডিওটো তে বলক তেন্তে দেৰি নকৰাকে ভিডিওটো স্টাৰ্ট কৰো এয়া মই লৈছো ফুল আৰু লগতে কেইটামান গ্লিটাৰস লৈছো আৰু তাৰ পাছত এনেকুৱা কটন লৈছো যদি কটন নহয় নাই যদি তেন্তে ফলিকাও লব পাৰে লগতে এয়া কালাৰ লৈছো আৰু এনেকে গ্লাছত পানী ইমানকে ফিল কৰি লৈছো আৰু লগতে মই এয়া লম এটো আমি এনেকুৱা এখন প্লাষ্টিকখন কাটিম গতিকে এখন প্লাষ্টিক মানে এখন এক্সট্ৰা কপি হয় মোক নালাগে গতিকে এখন লৈছো যদি আপোনালোকৰ ওচৰত বেলেগ আছে তেন্তে বেলেগে ল'ব পাৰে আৰু তেন্তে বলক ষ্টাৰ্ট কৰো ভিডিওটো দৰে মই ফুলখিনি ভৰাই লৈছো আৰু যদি আপোনালোকে বিচাৰে ফুল নভৰাই বেলেগ কিবাও দিব পাৰে গ্লিটাৰছবোৰ বা বেলেগ কালাৰ দিলেও হ'ব আৰু এনেকুৱা গ্লাছ নাথাকিলে ডিসপোজেবল গ্লাছতো কৰিব পাৰে নহলে বা গ্লাছৰ বাউলতো কৰিব পাৰে এতিয়া আমাৰ ৰিয়ানে ইয়াত ফিল কৰিব কালাৰ তে আমি কালাৰ দিম এটু মই লৈছো ইয়াতে yellow কালাৰ ইয়াত গ্ৰীন বলু আছে এটু এনেকে yellow টু কেনেকুৱা কালাৰ হৈ আছে yellow কালাৰ নলো গ্ৰীন yellow কালাৰত সব গ্ৰীন ঘুমাই আছে আৰু মই বলাইছো ধুনীয়া লাগিব কাৰণে ক্ৰীম ৰেড কালাৰে দিও গুলি দিয়া আমাৰ ৰিয়ানে ঘূৰি ললে আৰু এতিয়া গ্ৰীন হৈ গৈছে যে এইটো হ'ব দিয়া ব্লু কালাৰ এইটো ব্লু ৰিয়ানাৰ ব্লু কালাৰটো ফেভাৰিট হয় এইটো কালাৰটো গ্ৰীন আছে এয়া মই ব্লু কালাৰ লৈছো আৰু এটাকে মিক্স কৰি দিম পানীত কি ধুনীয়া লাগিছে পানীৰ কালাৰটো ন এইবিলাক ফুল ওলাই দিয়া তাৰপিছত এইবিলাক ফুলত গ্লিটাৰস দিম এটো গ্ৰীন কালাৰ লৈছো যদি গ্লিটাৰসটো ভাল লাগে তেতিয়া এটো কালাৰ দিম ইয়াতে অলপ আমি এনেকে গ্লিটাৰস দি দিম এয়া চাওক আৰু গ্লিটাৰসটো এনেকে অলপমান ঘুলি দিম আৰু only water ya lagi sana enake আৰু এইটো মই সিলভাৰ গ্লিটাৰ লৈছো আৰু সিলভাৰ গ্লিটাৰ ইয়াত দি দিম
golden glitter to sorry এনেকে দি দিলো আৰু দি দিয়াৰ পাছত ইয়াৰ লুকটো এনেকুৱা হৈছে আৰু ইয়াতেও গোল্ডেনে দি দিও কি কৰিম কুকিং অইল আৰু কুকিং অইল মই অকমান দিম বেছি নহয় আৰু ইয়াতেও এনেকে অকমান ইয়াতেও এনেকে অকমান ইয়াতেও অকমান এনেকে কুকিং কৰি দিম এনেকে 4 ফোল্ড কৰি লম এনেকে তে এইটো তাত মাৰিছো না গ্ৰীন কালাৰ এইটো এটা এনেকে এইটো এটা এইটো এনেকে ঘুমাই লম ইয়াতে যে আমি অইল দিছিলো তেল এয়া এনেকে প্লেস কৰি দিম এয়া চাওক নেন আইছে না ভাল লাগিছে নাই আচ্ছা এতিয়া আমি এইগিটাও কৰো বাকিটা থাকাগিটাও কৰো তেনেকে ये ग्रीन कलर दी करिबा এয়া ওয়াটাৰ ক্যান্ডেলস খিনি হৈ গল বনোৱা আৰু ইমান ধুনিয়া এটা ভিউ হৈছে আমি খালি দিৱালী বুলিয়ে নহয় যিকোনো ফেষ্টিভেলত আমি এনেকে ওয়াটাৰ ক্যান্ডেলস বনাই নিজৰ ঘৰখনক ধুনিয়াকৈ সজাই ৰাখিব পাৰো হোম ডেকোৰেশনৰ কাৰণে ইয়াতকৈ বেছি ধুনিয়া আৰু কি হ'ব পাৰে হয়নে বাৰু তেন্তে যদি ভাল লাগিছে তেন্তে চাব ভিডিওটো শেষৰলৈকে যদি আপোনাৰ আমাৰ ভিডিওটো চাই ভাল লাগিল তে সাবস্ক্ৰাইব বাটন টিপি দিব আৰু লাইক বাটন টিপি দিব নেক্সট ভিডিওত পুনৰবাৰ লগ পাম বাই বাই আৰু টেক কেয়াৰ আৰু হেপী দিৱালী Happy Diwali বাই